গুৰুত্বপূৰ্ণ বাতৰি দিব ওলাইছো। গো সুৰক্ষা আইনৰ সংশোধনৰ পাছত চোৰাং গৰু লৈ যোৱা যিসমূহ ট্ৰাক থাকে সেই ট্ৰাকসমূহকো বিক্ৰী কৰি দিব পাৰিব ৰাজ্য চৰকাৰে। এই অধিকাৰ ৰাজ্য চৰকাৰৰ ওচৰত থাকিব। মুখ্যমন্ত্ৰীয়ে এই সন্দৰ্ভত আজি নিজৰ স্থিতি স্পষ্ট কৰি ক'লে যে যেতিয়ালৈকে ট্ৰাকৰ মালিকসকলক নিয়ন্ত্ৰণত ৰাখিব পৰা নাযাব তেতিয়ালৈকে এনেধৰণৰ অবৈধভাৱে গৰুৰ যি সৰবৰাহ আছে সেই সৰবৰাহ চলি থাকিব। আৰু সেইবাবে নতুন সংশোধনী আইন অহাৰ পাছত গৰু চোৰাং গৰুৰ লগতে যিসমূহ ট্ৰাকত সেই যিসমূহ ট্ৰাক ব্যৱহাৰ কৰা হয় যিসমূহ ট্ৰাকৰ মাধ্যমেৰে চোৰাং গৰুসমূহ সৰবৰাহ কৰা হয় সেই ট্ৰাকসমূহকো বিক্ৰী কৰি দিয়াৰ অধিকাৰ ৰাজ্য চৰকাৰৰ হাতত থাকিব। সেইবাবে নতুন নতুন অভিজ্ঞতাৰ ফালৰ পৰা এই সংশোধনখিনি কৰি থকা হৈছে। কাৰণ ট্ৰাকৰ মালিকসকলক নিয়ন্ত্ৰণ যদি কৰিব পৰা নাযায় তেতিয়ালৈকে এনেধৰণৰ ঘটনা অন্যান্য বা নতুন নতুন ট্ৰাকৰ মাধ্যমেৰে নতুন নতুন বাহনৰ মাধ্যমেৰে হৈয়ে থাকিব। এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ বাতৰিটো আপোনালোকলৈ আগবঢ়াইছোঁ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ গুৰুত্বপূৰ্ণ মন্তব্য, চোৰাং গৰুৰ লগতে কঢ়িওৱা ট্ৰাকো কৰা হ'ব বিক্ৰী, এই অধিকাৰ ৰাজ্য চৰকাৰৰ হাতত থাকিব। মুখ্যমন্ত্ৰীয়ে এই কথা স্পষ্ট কৰিলে। গো সুৰক্ষা সংশোধনী আইনৰ সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ মন্তব্য, আৰু বিশেষকৈ যে মন্তব্য কৰি কৈছে যে ট্ৰাকৰ মালিকসকলক নিয়ন্ত্ৰণ কৰিব নোৱাৰিলে নতুন নতুন ট্ৰাকত আহিয়েই থাকে, অৰ্থাৎ নিজৰ অভিজ্ঞতা আহিছে বা চৰকাৰৰ এইটো অভিজ্ঞতা হৈছে যে যদিও আইন বনোৱা হৈছিল সেই আইনখন সেই মুহূৰ্তলৈকে যেতিয়ালৈকে কাৰ্যকৰী নহ'ব বা ফলপ্ৰসূ নহ'ব যেতিয়ালৈকে ট্ৰাকৰ মালিকসকলক নিয়ন্ত্ৰণত ৰাখিব পৰা নাযায়। আৰু সেইবাবে এই সংশোধনৰ মাধ্যমেৰে ৰাজ্য চৰকাৰৰ হাতত অধিকাৰ থাকিব যে গো সৰবৰাহ কৰা চোৰাং গৰু লৈ যোৱা ট্ৰাকসমূহকো বিক্ৰী কৰি দিব পৰাৰ বা অৰ্থাৎ নিলাম কৰি দিব পৰাৰ অধিকাৰ ৰাজ্য চৰকাৰৰ হাতত থাকিব। এই মুহূৰ্তত মন্তব্য আহি পৰিছে, মন্তব্য আগবঢ়াইছে। আকৌ সংশোধন হ'ব, যেনেকৈ আগতে যদি আমি গৰু ধৰাত পৰোঁ গাড়ীখন বিক্ৰী কৰি দিব নোৱাৰোঁ, মই অলপ আগতে কৈছোঁ, এতিয়া আমি এই আইনৰ সংশোধনৰ জৰিয়তে এটা আমি অধিকাৰ পাম। যদি চোৰাং গৰু আমি পাওঁ, গৰু কঢ়িওৱা যিখন ট্ৰাক সেইখন ট্ৰাক অসম চৰকাৰে বিক্ৰী কৰি দিব পাৰিব। গতিকে এটা ডাঙৰ সংশোধন এটা আমি আমাৰ যিটো অভিজ্ঞতা তাৰ ওপৰত আনি আছোঁ। কাৰণ ট্ৰাকৰ মালিকখিনিক আৰু নতুন নতুন ট্ৰাকত আহিয়ে থাকে। তাকো সংশোধন হ'ব, যেনেকৈ আগতে যদি আমি গৰু ধৰাত পৰোঁ গাড়ীখন বিক্ৰী কৰি দিব নোৱাৰোঁ, মই অলপ আগতে কৈছোঁ, এতিয়া আমি এই আইনৰ সংশোধনৰ জৰিয়তে এটা আমি অধিকাৰ পাম। যদি চোৰাং গৰু আমি পাওঁ, গৰু কঢ়িওৱা যিখন ট্ৰাক সেইখন ট্ৰাক অসম চৰকাৰে বিক্ৰী কৰি দিব পাৰিব। গতিকে এটা ডাঙৰ সংশোধন এটা আমি আমাৰ যিটো অভিজ্ঞতা তাৰ ওপৰত আনি আছোঁ। কাৰণ ট্ৰাকৰ মালিকখিনিক যদি আমি কণ্ট্ৰল কৰিব নোৱাৰোঁ নতুন নতুন ট্ৰাকত আহিয়ে থাকে। তাকো সংশোধন হ'ব, যেনেকৈ আগতে যদি আমি গৰু ধৰাত পৰোঁ গাড়ীখন বিক্ৰী কৰি দিব নোৱাৰোঁ, মই অলপ আগতে কৈছোঁ, এতিয়া আমি এই আইনৰ সংশোধনৰ জৰিয়তে এটা আমি অধিকাৰ পাম। যদি চোৰাং গৰু আমি পাওঁ, গৰু কঢ়িওৱা যিখন ট্ৰাক সেইখন ট্ৰাক অসম চৰকাৰে বিক্ৰী কৰি দিব পাৰিব। গতিকে এটা ডাঙৰ সংশোধন এটা আমি আমাৰ যিটো অভিজ্ঞতা তাৰ ওপৰত আনি আছোঁ। কাৰণ ট্ৰাকৰ মালিকখিনিক যদি আমি কণ্ট্ৰল কৰিব নোৱাৰোঁ নতুন নতুন ট্ৰাকত আহিয়ে থাকে। তাকো সংশোধন হ'ব, যেনেকৈ আগতে যদি আমি গৰু ধৰাত পৰোঁ গাড়ীখন বিক্ৰী কৰি দিব নোৱাৰোঁ, মই অলপ আগতে কৈছোঁ, এতিয়া আমি এই আইনৰ সংশোধনৰ জৰিয়তে আমি পাওঁ যিখন ট্ৰাক সেই চৰকাৰে বিক্ৰী কৰি দিব পাৰি। গতিকে সংশোধন এটা আমি আমাৰ যিটো অভিজ্ঞতা তাৰ ওপৰত আনি আছোঁ। কাৰণ ট্ৰাক যদি আমি কণ্ট্ৰল কৰিব নোৱাৰোঁ নতুন নতুন ট্ৰাকত আহিয়ে থাকে। তাকো সংশোধন হ'ব, যেনেকৈ আগতে যদি আমি গৰু ধৰাত পৰোঁ গাড়ীখন বিক্ৰী কৰি দিব নোৱাৰোঁ, মই অলপ আগতে কৈছোঁ, এতিয়া আমি এই আইনৰ সংশোধনৰ জৰিয়তে এটা আমি অধিকাৰ পাম। যদি চোৰাং গৰু আমি পাওঁ, গৰু
কঢ়িওৱা যিখন ট্ৰাক সেইখন ট্ৰাক অসম চৰকাৰে বিক্ৰী কৰি দিব পাৰিব গতিকে এটা ডাঙৰ সংশোধন এটা আমি আমাৰ যিটো অভিজ্ঞতা তাৰ ওপৰত আনি আছোঁ কাৰণ ট্ৰাকৰ মালিকখিনিক যদি আমি কণ্ট্ৰল কৰিব নোৱাৰোঁ নতুন নতুন ট্ৰাকত আহিয়ে থাকে স্যার।